Namaskar, News now Rahokolok Swagotom Zonai, Studio Mulipika, Sahok, Kiasazi Hongbadot. Musolpur, BTC Mukok, Ajabahi Hodoso, Promut Borbe Podan Koile, Pasco, Ekanovis on Hikok, Niomia Corner Potto, Sahok, Amaribi Potibidon. Musolpur, BTC Mukok, Ajabahi Hodoso, Promut Borbe, Podan Koile, Pasco, Ekanovis on Hikok, Niomia Corner Potro. উল্লেখযোগ্য যে প্রায় অন্তপৰিল কালিকালগা বিটিসি অঞ্চলৰ 1999 চনত নিযুক্তিপ্ৰাপ্ত শিক্ষকৰ সমস্যা সমাধান হল বিটিসিৰ শিক্ষা বিভাগৰ এটা বৃহৎ সমস্যা প্ৰমোদ বৰু নেতৃত্বাধীন বিটিসি পৰিষদে পুনৰ 591 জন শিক্ষকক প্ৰদান কৰিলে নিয়মীয়াকৰণৰ পত্ৰ মুছলপুৰত প্ৰদান কৰিলে এই নিয়মীয়াকৰণৰ পত্ৰ 1999 চনত অভিভক্ত নলবাৰী জিলাত এই সকল শিক্ষকে নিযুক্তি লাভৰে নিয়মিত দৰমহা লাভ কৰি আহিছিল যদিও 2009 চনত হাগ্ৰামা মহিলাৰ নিৰ্দেশ মৰ্মে বিটিসিৰ শিক্ষা বিভাগে চাকৰিৰ পৰা অব্যাহতি দিছিল কিন্তু 2015 চনত উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে পুনৰ প্ৰায় 1300 গৰাকী শিক্ষকক চাকৰিত যোগদানৰ নিৰ্দেশ দিয়ে যদিও বৰ্তমানলৈকে প্ৰায় পদৰমহাৰ পৰা বঞ্চিত আছিল হেতুকে এই শিক্ষকসকলে পুনৰ আদালতৰ কাকচপাত ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে এই শিক্ষকসকলক নিয়মীয়াকৰণৰ পত্ৰ প্ৰদান কৰে বিটিসি পৰিষদে প্ৰথম পৰ্যায়ত বিটিসিৰ শিক্ষা বিভাগে 301 শিক্ষকক নিয়মীয়াকৰণৰ পত্ৰ প্ৰদান কৰাৰ পিছত পুনৰ 591 গৰাকী শিক্ষকক নিয়মীয়াকৰণৰ পত্ৰ প্ৰদান কৰে প্ৰনিধানযোগ্য যে বিশেষ অসুবিধাৰ বাবে 96 গৰাকী শিক্ষকক নিয়মীয়াকৰণৰ পত্ৰ দিব নোৱাৰিলে যদিও পৰৱৰ্তী সময়ত প্ৰদান কৰিব ইফালে বিটিসি অঞ্চলৰ 2015 চনত নিযুক্তিপ্ৰাপ্ত সমূহীয়া টেট শিক্ষকসকলক নিয়মীয়াকৰণৰ বাবে অচিৰে বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জানিবলৈ দিয়ে বিটিসি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱে উক্ত অনুষ্ঠানত ৰাজ্য চৰকাৰৰ হস্ততাঁত বস্ত্ৰ বিভাগৰ মন্ত্ৰী ইউজি ব্ৰহ্ম কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্ম ঘনশ্যাম দাস ৰঞ্জিত বসুমতাৰকে মুখ্য কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল কংকনজ্যোতি শর্মার রিপোর্ট নিউজ নাও ডিব্রুগড়স্থিত শ্রী বৃদ্ধাশ্রমৰ ব্যতিক্রমী পদক্ষেপ নিউজ নাওৰ এক প্ৰতিবেদন বৃদ্ধাশ্রম হল এনে এখন ঠাই য'ত পৰিয়ালে পৰিত্যাগ কৰা বয়সস্থ আৰু আত্মজনৰ বাসস্থান বৃদ্ধাশ্রমত এই সকল লোকক খাদ্য বস্ত্ৰ আৰু বাসস্থানৰ যত্ন লোৱা হয় লগতে তেওঁলোকক উপযুক্ত চিকিৎসাৰ সুবিধা প্ৰদান কৰা হয় বহুতো বিনোদন আৰু মনোৰঞ্জনৰ ব্যৱস্থা কৰাও পৰিলক্ষিত হয় তাৰ মাজতে শাৰদীয় দুৰ্গোৎসৱৰ সময়ত ডিব্ৰুগড়ৰ এটা বৃদ্ধাশ্ৰমে গ্ৰহণ কৰিলে এক ব্যতিক্ৰমী পদক্ষেপ ডিব্ৰুগড়ৰ লেকাই ঠাকুৰ থানত অৱস্থিত পূজা শ্ৰী বৃদ্ধাশ্ৰমে দুৰ্গা পূজাৰ উপলক্ষে তেওঁলোকৰ বৃদ্ধাশ্ৰমত বাস কৰা বৃদ্ধা ককা আইতাসকলক মাৰ আশীৰ্বাদৰ বাবে বাছ যাত্ৰাৰ সুবিধা কৰি দিয়া দেখা পোৱা গ'ল জিলাখনৰ বিভিন্ন প্ৰান্তত এই বাছৰ জৰিয়তে ককা আইতাসকলে উপভোগ কৰিলে দুৰ্গা পূজা ললে মাৰ আশীৰ্বাদ চাওকচোন সাংবাদিকসকলৰ আগত কেনেকৈ ব্যক্ত কৰিলে মনৰ কথা আইতা ককাসকলে আজি মানে বহুতেই ভাল হেৰি কৰিছোঁ পূজাৰ বতৰত ভাল লাগিছে আমি যে আহিছোঁ আশ্ৰমৰ পৰা এতিয়া আমাৰ সুবায়কতে বাছত আনিছে বাইদেউ আনিছে আমাক হেৰি কৰিছোঁ তাৰপিছত হেৰি অংগুৰদাও আহিছে চব আহিছে মানে চবৰ লগত যে আহিব পাৰিছোঁ যে মানে আইতাসকলৰ লগত ককাহঁতৰ লগত সেইটোৱে মানে বহুত মানে ভাল লাগিছে আৰু মেডামেও মানে তেওঁ আছে বাইদেউ আছে লগত হেৰি আপোনাৰ লগত মানে য'ত মানে হেৰিয়ে পূজা চাবলৈ হেৰি কৰে আৰু মানে অঁ এনেকুৱা মুহূৰ্তত মানে এটা মানে মানে শব্দই মই ক'ব নোৱাৰোঁ মানে ইমানেই হেৰি লাগিছে ভাল লাগিছে আজি পূজা চাবলৈ আহিবলৈ পাই বহুত ফূৰ্তি লাগিছে আৰু বহুত ভাল লাগিছে বাইদেউৰ পৰা বহুত ফূৰ্তি পাইছোঁ আমি ক'ত যায় নিব বাইদেউৱে নিজে নিব আমি সকলোখিনি যাম তালৈকে আমি আইতা সকলোখিনি লগতে ওলাইছোঁ আমাৰ আশীৰ্বাদ ল'ব নাই ল'ম আশীৰ্বাদ লৈছোঁ তোমালোকেও যাতে ভাল আশীৰ্বাদ দিছোঁ যাতে সকলমে যিখিনি আগবাঢ়িছা সেইখিনি সকলোখিনি হৈ যাওক লগতে বৃদ্ধাশ্ৰমৰ স্বত্বাধিকাৰী দীপা গগৈয়ে কয় যে আজিকালি শিশুসকলে নগৰীয়া জীৱনশৈলীৰ বাবে পিতৃ মাতৃৰ লগত থাকিবলৈ অজুহাত দেখুৱায় বহুলোকে পিতৃ মাতৃৰ বাবে বৃদ্ধাশ্ৰমখনেই একমাত্ৰ সমাধান বুলি ভাবে
নহয় তেওঁলোকে অলপ মানে যিকোনো ধৰ্মীয় যেটো অনুষ্ঠান আজি এটো গোটেই অসমবাসী ৰাইজে তথা ৰাজ্যবাসীয়ে যেটো পূজা উদযাপন কৰিছে তেওঁলোকে অকণমান উপভোগ কৰক বুলি মই তেখেতলোকক লৈ আহিছোঁ কিমাননো দুখ বা মনৰ তাৰণাত তেওঁলোকে সোমাই থাকিব নিৰ্যাতিত যন্ত্ৰণাত মই অকণমান সুখ দিবৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছোঁ তেখেতলোকক লৈ আহিছোঁ আজিকালি দেখা গৈছে ল'ৰা ছোৱালীবিলাকে মাক বাপেকৰ বৃদ্ধাশ্ৰমত হয় নহয় এইটোতো যান্ত্ৰিক যুগত এইটো চলিছে আজি যদি পুত্ৰই নেৰাহেঁতেন জানো মই আজি আশ্ৰমত তেওঁলোকক ৰাখোঁ পুত্ৰ বোৱাৰী অত্যাচাৰৰ কাৰণেইতো আজি তেওঁলোকে আজি আশ্ৰমত থাকিব লগা হৈছে সেয়াই আৰু মই যুৱ নিউ যুৱ জেনেৰেশ্যনক মই এটা মেছেজ দিব কৈছোঁ যে আইতা ককাসকলক যিসকলে এভইড কৰিছে মাক দেউতাকে তেওঁলোকে আন আইতাসকলে যিটো সন্মান পাইছে এই আইতাসকলকো তেওঁলোকে সন্মান দিবলৈ শিকক বা যিটো আধ্যাত্মিক দিশত যিটো ধৰ্মৰ পৰা তেওঁলোকে একেবাৰে বিচলিত হৈ গৈছে যিটো নিউ জেনেৰেশ্যনক মই তেওঁলোকক আহ্বান কৰোঁ আধ্যাত্মিক দিশটো তেওঁলোকক অধ্যয়ন কৰিবৰ কাৰণে আৰু লগতে সকলোকে মই পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই আজি এইফালৰ আমাৰ আশ্ৰমৰ থ্ৰদি চকিডিঙৰ পৰা টেঙাখাত দুলীয়া যাম তেনেকৈ একপাক ঘূৰাই তেওঁলোকক লৈ আহিম মই মানে পূজা ওলাই আহি ডিব্ৰুগড়ৰ পৰা আইনুল আহমেদৰ ৰিপৰ্ট নিউজ নাও